আৰু কামাখ্যা মন্দিৰত ইতিমধ্যে অম্বুবাচী মেলাৰ যি মহাপ্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে আৰু দুদিন পিছতে ইয়াতে মহা অম্বুবাচী মেলা আৰম্ভ হ'ব আৰু ইতিমধ্যে কামাখ্যা মন্দিৰ পৰিচালনা সমিতিৰ তেখেতসকলৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে গ্ৰহণ কৰা দেখা গৈছে আৰু দেখা গৈছে যে যোৱা দুবছৰ ধৰি কোভিড পৰিস্থিতিৰ বাবে কামাখ্যা মন্দিৰত অম্বুবাচী মেলা অনুষ্ঠিত হোৱা নাছিল কিন্তু এইবাৰ তেখেতসকলে কোভিড পৰিস্থিতি যিহেতু সাম কাটিছে সেইকাৰণে এইবাৰ মহা প্ৰস্তুতিৰে অম্বুবাচী মেলাৰ যি আয়োজন কৰিছে আৰু এই আয়োজনত জিলা প্ৰশাসন আৰু অসম চৰকাৰে সহযোগিতা আগবঢ়াইছে ইতিমধ্যে মন্দিৰ পৰিচালনা সমিতি জনাইছে যে অহা 22 তাৰিখ নিশা 2 বজাৰ পিছত মা কামাখ্যাৰ প্ৰবৃত্তি হ'ব আৰু অহা 26 তাৰিখ অৰ্থাৎ 25 তাৰিখৰ নিশা মা কামাখ্যাৰ নিবৃত্তি হ'ব আৰু তাৰপিছতে পুৱা 26 তাৰিখে পূজা অৰ্চনা কৰি স্নান কৰি যি কামাখ্যা মন্দিৰৰ যি দুৱাৰ সেই দুৱাৰ খুলি দিয়া হ'ব অৰ্থাৎ 22 তাৰিখৰ পৰা নিশা 22 তাৰিখৰ পৰা 25 জুনলৈকে কামাখ্যা মন্দিৰৰ যি দুৱাৰ মুখ্য দুৱাৰ সেই মুখ্য দুৱাৰ বন্ধ কৰি দিয়া হ'ব আৰু তাৰপিছতে মন্দিৰৰ যি চৌপাশ সেই চৌপাশত যি সাধু সন্যাসী আছে তেখেতসকলৰ যি মন্ত্ৰ তেখেতসকলৰ যি সাধনা সেই সাধনা তেখেতসকলে কৰিব ইতিমধ্যে কামাখ্যা মন্দিৰত সাধু সন্যাসীৰ ভিৰ আৰম্ভ হৈছে আৰু ইতিমধ্যে মন্দিৰ পৰিচালনা সমিতি জনাইছে যে কামাখ্যা মন্দিৰৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু দৰ্শনাৰ্থীসকলক যি নামনিৰ পৰা তেখেতসকলে আচলতে নিজৰ গাড়ী ব্যৱহাৰ কৰি আহিব নোৱাৰিব যিসকলৰ পাছ থাকিব চৰকাৰৰ ফালৰ পৰা তেখেতসকলে আহিব পাৰিব গতিকে ইতিমধ্যে যি প্ৰস্তুতি সেই প্ৰস্তুতি সম্পূৰ্ণ কৰি গঢ়ি তোলা হৈছে আৰু তেখেতসকলে কৈছে যে এইবাৰ শান্তিপূৰ্ণভাৱে আৰু শৃংখলাবদ্ধে পূৰ্বৰ দৰে এই প্ৰস্তুতি গ্ৰহণ কৰা হৈছে যাতে অম্বুবাচী মেলাত কোনো অপ্ৰীতিকৰ পৰিস্থিতি কোনো আইন শৃংখলা বিঘ্নিত নহয় গতিকে আমি সামগ্ৰিক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে কামাখ্যা মন্দিৰত যি অম্বুবাচী মেলাৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তোলা হৈছে আৰু দুদিন পিছতে অম্বুবাচী মেলা ইয়াতে আৰম্ভ হ'ব ওলহ মালহেৰে মই গুৱাহাটীৰ পৰা ভৱেশ মেধি কেমেৰা পাৰ্চন সঞ্জীৱ কুমাৰ এটা থাৰ্ড টাইম হে আৰু আমাৰ ভাইয়া ভাবি লগা হে ফাৰ্ষ্ট টাইম হে আজ ৰুকনা হে श्रद्धा है बहुत ज़्यादा और माता रानी जो है माँ कामाख्या जो है सारा विनती सुनती है और कष्ट निवारण जितना भी होता है सारा दुख सुनाते हैं वो हरती है तो बहुत बेनिफिट भी होता है इसलिए हम लोग का श्रद्धा प्रेम विश्वास यहाँ से है इसलिए हम लोग आते हैं और कोशिश करेंगे हमेशा आने का माता रानी का आशीर्वाद बने रहे सब दिन आते हैं मेरा ये विश्वास है कि जैसे कि आप जुड़े रहते हैं उनका नाम उच्चारण करते रहते हैं ना उसी बुलावा आ जाता है आप लोग कहाँ से आए हैं मैं कटिहार बिहार से बिहार से हाँ मैं तो पहली बार आई हूँ कैसा लगा आपको यहाँ अच्छा लगा जैसा जो होता है जैसे धार्मिक तीर्थ स्थल होते हैं जैसे माता का स्थान होता है और सब जगहों पर भी मैं गई हूँ तारापीठ वगैरह बस वैसा ही मतलब भव्य है अच्छा है साफ सुथरा है ठीक है अच्छा लगा हाँ हाँ ठीक है और जैसे कि मतलब कि यही है कि आप अगर जुड़े रहते हैं तो बुलावा आता है और मतलब आप जुड़ जाएंगे दर्शन नहीं हो पाया अभी तो कल सुबह फिर आएंगे पहली बार आए हैं नहीं दूसरी बार आ रहे हैं पहली बार भी मेले के टाइम पे आए मेले में अच्छा लगता है आपके यहाँ नहीं अच्छा तो लगता है लेकिन उस टाइम आया था तो मेला खत्म हो चुका था लेकिन क्या है दर्शन भीड़ इतनी थी कि दर्शन नहीं कर पाए वापस चले गए थे छोटा छोटा बच्चे लेके आए मेरे बच्चे लेके आए थे इसीलिए आया दर्शन नहीं पाया पिछली बार इसलिए दोबारा आए दर्शन है आप लोग आज नहीं हुआ दर्शन कल सुबह आएंगे दर्शन करने लेट हो गए थोड़ा ट्रेन अभी क्या है ना मौसम खराब है तो ट्रेनें लेट चल रही है तो इस वजह से लेट हो गए कल सुबह इधर ही रहेंगे तो कल सुबह दर्शन हो जाएंगे चले जाएंगे आप लोग दर्शन करके ही जाएंगे